वेलकम बैक टू माय यूट्यूब चैनल गाइस আজি আপোনালোকৰ মাজলৈ এটা ধুনিয়া ভিডিও লৈ আহিছো তো আজি ধুনিয়া ভিডিও মানে ডাইৰেক্টলি কৈ দিছো আজি একদম ফুল মেকআপ এটা কৰি দেখাবলৈ গৈছো পার্টি মেকআপ একদম এ টু জেড প্ৰতিটো ষ্টেপ কেনেকে কি কৰিব লাগে গুটেইখিনি দেখাই গৈছো তো ভিডিওটো কি কৰিব লাগে আগলৈকে চাই থাকিব লাগে আৰু আমি তেতিয়া এটো পাছত এটো যদি ভিডিও আপোনালোকে ভাল পায় মম দিব কমেন্ট কৰিব তাৰ পাছত আমি এইচডি ব্রাইডাল মেকআপ দেখাম একদম ফুল এইচডি দেখাম হ্যাঁ এটো পাছত এটো আহি থাকিব তেতিয়া হলে আৰু থ্যাংক ইউ গাইস বলক এটা ভিডিওটো স্টার্ট কৰো আমি मॉडल गराकी जेहेतु थ्रेडिंग करा नासिले तो मैं प्रथम थ्रेडिंग कर ललो और थ्रेडिंग केनेके करिबो परे हेतु वीडियो चैनल दिया होय आसे आगर वीडियो चले आपनलके पाय जाबो गतिके आहक थ्रेडिंग तो आगत कंप्लीट करिलो আগতো কৈছো আৰু এতিয়াও কৈছো থ্রেডিং টো এবাৰ চাই বা এবাৰ কৰি কিনে বেলেগৰ কপালত এপ্লাই কৰিব চেষ্টা নকৰিব যদি এডালুনুম বেছি কৈ গল মহাভারত খাড়া কৰি দিব কিন্তু হেজনে আমাৰ থ্রেডিং কমপ্লিট হৈ গল এতিয়া আমি ওয়াইপছ এখন লৈ প্লে মুখখন ভালৰে ক্লিন কৰি লম কাৰণ মই প্ৰথমতে কৈছো মুখত বহুত ধুলি বালি থাকে যিমান পানীৰে ধুই আহিলো তাৰ পিছত আমি ওয়াইপছ এখন লৈ এনেকৈ মুখখন ক্লিন কৰি লম আৰু ওয়াইপছখন কেনেকৈ ইউজ কৰিব লাগে মই আগৰ ভিডিঅট কৈ দিছো এখন বাহিৰলৈ টানিব লাগে সদায় ভিতৰলৈ কেতিয়াও উভতাই টানিব নালাগে ওয়াইপছখন দি ভালকৈ ডিঙিটো মচি লৈছো তাৰ পাছত মই এয়া টোনার ইউজ কৰিছো টোনার এটো জবিছৰ হয় তো আপোনালোকেও জবিছৰ টোনার ইউজ কৰিব পাৰে হেতু ভালে বাৰু মই ইতিয়া লৈকে ইউজ কৰি ভালে পাইছো গতিকে আশা কৰো আপোনালোকেও ভালে পাব আৰু এনেকৈ টোনারটো 2-1 মিনিট মান এনেকৈ ধুনিয়াকৈ মাসাজ কৰি কিনে মিক্স কৰি লগাই দিব তাৰ পাছত আমি ময়শ্চৰাইজাৰ ইউজ কৰিব পাৰো टोनार और मॉइश्चराइजर यूज कर पिछत मैं प्राइमर यूज कर प्राइमर तो केनेको लगे अपना सम्पूर्ण धुनिया देखा दीसूँ गति के यूज पे এই তিনিটা স্টেপ কমপ্লিট হোৱাৰ পিছত আপোনালোকে ফাউণ্ডেশ্যনো লগাব পাৰে ফেচ মেকআপো ষ্টাৰ্ট কৰিব পাৰে কিন্তু মই প্ৰথম আই মেকআপৰ পৰা ষ্টাৰ্ট কৰিম গতিকে মই প্ৰথমতে আইব্ৰো শেপটো বনাই লৈছোঁ দেখিব পাৰিছে আপোনালোকে মই দুডাল লাইন দি কেনে আগত শেপটো ধুনীয়াকৈ বনাই লৈছোঁ বনাই লৈ পেলাই তাৰপিছত এইটো ফিল আপ কৰিম তো বলক আগলৈ চাই থাকোঁ ভিডিঅ'টো আৰু আইব্ৰোডাল কেনেকৈ বনায় এ টু জেড মই ধুনীয়াকৈ দেখাই দিছোঁ আপোনালোকেও এনেকৈ এপ্লাই কৰিব মই ব্ৰাছডাল কেনেকৈ ধৰিব লাগে সেইটোও ধুনীয়াকৈ দেখাই দিছোঁ আপোনালোকেও আশা কৰোঁ তেনেকৈয়ে ইউজ কৰিব আৰু मेकअप तो सम्पूर्ण मैं कर दौरे मोतक भलको आशा करल ये कथ कम भिडिओ तो स्किप नक स्किप कर पॉइंट सोट क्रीम बद जा पे नो बद गो मेकअप तो फाटिब पे देखिए बेहद हम पे गति के भिडिओ तो स्किप नक सम्पूर्णको चाल चेस्ा कर আমাৰ ইতিমধ্যে দুইডাল আইব্ৰো আঁকি কিনে সম্পূৰ্ণ হ'ব গৈ আছে আৰু এটা কথা আপোনালোকে লক্ষ্য কৰিছে নাই নাজানো মই কালাৰটো প্ৰথমতে ডাৰ্ক কৰি লোৱা নাই মই প্ৰথমতে কি কৰিছোঁ অলপ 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 অলপকৈ ব্ৰাছত কালাৰ লগাইছোঁ আৰু বাৰে বাৰে ব্ৰাছডাল লগাই কিনে এইটো ডাৰ্ক কৰিবলৈ চেষ্টা কৰিছোঁ মানে কি হয় আমাৰ ডাইৰেক্ট যদি আমি ব্লেক কালাৰটো বহাই দিওঁ আৰু একেবাৰতে যদি ক'লা কৰি দিওঁ সেইটো মানে কেনেকুৱা লাগিব অকণ ভুটনি টাইপৰ কিছুমানে কয় ন এই ভুটনি বনাই দিলে হ'ব তো তেনেকুৱা লাগিব গতিকে
আপোনালোকে চেষ্টা কৰিব প্ৰথমতে ব্ৰাউন কালাৰটো লৈ কিনে লাইটকৈ মিলাই যাবলৈ, কাৰণ মানুহৰ চেলাইডাল নেচাৰেল থাকে ন, ইমানোতো ক'লা টাইপৰ নাথাকে। যদি কাৰোবাৰ আল্টিমেট ক'লা থাকে তেতিয়াতো আৰু কি কৰিব, অকণ ব্লেক কালাৰে দিব লাগিব। গতিকে আপোনালোকে পৰাপক্ষত চেষ্টা কৰিব একদম নেচাৰেল দেখাবলৈ। আমার আইব্রো স্টেপটো কমপ্লিট হয়ে গেল। কমপ্লিট হয়ে গেল মানে আমি জাস্ট কালার ব্রাউন কালার ব্ল্যাক কালার দিয়ে আমি এই ফিল আপ করেছিলাম। তারপর আমি এটা কনসিলার দি পেলায় আইব্রোডালক শেপ দিম। কোরবাতো আমার ব্ল্যাক কালারটা অল্প বেশিকে লাগিব যাব পারে, কোরবাত অল্প কমকে লাগিব পারে। গতিকে আমি কনসিলার দিয়ে এটা কাট করে কেনে পারফেক্ট শেপ এটা দিবলে চেষ্টা করেছো। তো আপনাদেরকেও এনেকৈ কনসিলার ব্রাশ লব, ব্রাশ লৈ কেনে কনসিলার লিকুইড বা যোনটো কনসিলার থাকে আপনাদের হাতত সেইটো কনসিলার লৈ কেনে আপনাদের করবলে চেষ্টা করব। আর মই ওচৰৰ পৰা জুম কৰি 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 ভিডিঅ'টো দেখাইছোঁ, আৰু সম্পূৰ্ণ তেনেকৈ কৰিবলৈ প্ৰথমবাৰ নহ'বও পাৰে মানিছোঁ, কাৰণ প্ৰেক্টিচ কৰাটো বহুতে জৰুৰী। যিকোনো কামতে প্ৰেক্টিচ হ'লেহে সম্ভৱ হয়। গতিকে আপোনালোকেও এবাৰ নহয় দুবাৰ নহয় তিনিবাৰ হ'লেও ট্ৰাই কৰি পেলাই এনেকৈ পাৰফেক্ট কৰিবলৈ চেষ্টা কৰিব। আমি তলৰ ভাগটো যিদৰে কনচিলাৰ দি মিলাই লৈছো তেনেকৈ ঠিক ওপৰটো কৰিম। কৰি কিনে আমি সৰু ব্লেণ্ডাৰ এটা ল'ম। ব্লেণ্ডাৰটো লৈ পেলাই ভালকৈ ডেপ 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 ডেপকৈ এইখিনি মিলাম। কনচিলাৰখিনি স্কিনৰ লগত পূৰা মেটচ হৈ যোৱাকৈ মিলাই ল'ম। আৰু আপোনালোকেও ব্লেণ্ডাৰটো ইউজ কৰোঁতে চাব, কেতিয়াবা হয়তো ঘপককৈ চেলাউৰি ওপৰতো পৰি যাব পাৰে, তেতিয়া কি হ'ব আকৌ চেলাউৰিডাল বগা হৈ যাব। গতিকে অকণমান সেইটো ধ্যান দি কিনে লাহেকৈ কামটো কৰিব, তেতিয়া মই ভাবোঁ পাৰফেক্ট হ'ব। আৰু আমাৰ আইব্ৰু যদি ব্লেণ্ডিং কৰি কিনে কমপ্লিট হৈ যায় তাৰপিছত আমি কি কৰোঁ, চকুৰ ওপৰত এনেকৈ কনচিলাৰ লগাম। গোটেই চকুটোত কনচিলাৰ লগাই ল'ম, ওপৰতো লগাম আৰু তলতো অলপ লগাম। লগাই কিনে এইখিনি ধুনীয়াকৈ ব্লেণ্ডিং কৰিম। আকৌ ব্লেণ্ডিং বস্তুটো বহুত জৰুৰী কিহৰ কাৰণে জানেনে, ব্লেণ্ডিংটো যদি আমাৰ ভাল নহয় তেতিয়া আমাৰ মেকআপটো টুকুৰা টুকুৰ হৈ উঠি আহিব বা ফাটি যাব। চবেই কয় ন, কমেণ্ট কৰে বোলে মেকআপ উঠি যায়, ক'লা পৰি যায়। একচুৱেলি ব্লেণ্ডিং বেয়া হ'লেও সেইটো প্ৰব্লেম হ'ব পাৰে। গতিকে আপোনালোকে যিমান পাৰে চেষ্টা কৰিব, লাগিলে অলপ সময়ে লাগক তথাপিও ব্লেণ্ডিং ধুনীয়াকৈ কৰিব। দেখিব পাৰিছে মই ব্লেণ্ডিং কৰাৰ পাছত এক্সট্ৰাকৈ আৰু দেখা পোৱা যোৱা নাই বা টুকুৰা টুকুৰ হৈ থকা নাই, গোটেইখিনি মিক্স হৈ গৈছে ধুনীয়াকৈ স্কিনৰ লগত। গতিকে আপোনালোকেও এনেকৈ কৰিবলৈ চেষ্টা কৰিব। মই আই মেকআপ ষ্টাৰ্ট কৰিবলৈ লৈছোঁ আৰু প্ৰথমতে মই কি কৰিছোঁ, লাইট কালাৰ এটা লগাইছোঁ। দেখিব পাৰিছে একদম কম কালাৰ এটা লগাইছোঁ আৰু লাহে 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 ব্ৰাছডাল প্ৰেছ কৰিছোঁ। আপোনালোকেও ঠিক তেনেদৰে যিটো বেছ দিব সেইটো সদায় লাইট কালাৰ দিবলৈ চেষ্টা কৰিব, তেতিয়া আই মেকআপটো বেছি ধুনীয়া লাগে মই ভাবোঁ। মানে যদি প্ৰথমতে বেছটো কালাৰটো একদম কমকৈ নৰ্মেলকৈ দিয়া যায় তেতিয়া আই মেকআপটো কোনো ধৰণৰ ভুলো নহয় আৰু দেখিবলৈও বহুত ধুনীয়া হয়। গতিকে আপোনালোকেও কি কৰিব, অলপ অলপ, এইটো নহয় যে আই মেকআপৰ পৰা মানে চৰি আই শ্বেডৰ পৰা মানে বহুত এসোপা কালাৰ লৈ আহিব, আনি পেলাই ব্ৰাছ দি ডাইৰেক্ট দি দিব, সেইটো কোনো কথাই নহয়। একদম লাহে লাহে অলপ অলপ ল'ব, লাগিলে আপুনি এবাৰ আনি দহবাৰ ঘঁহিব, তথাপিও মানে এইটো এনেকুৱা কৰিব চেষ্টা কৰিব যাতে একদম ক্লিন হয়, একদম মিহি হয় কামটো, যাতে একদম ছফ্ট হয়, তেনেকৈ কৰিব চেষ্টা কৰিব। এইটো চকুত যেতিয়া কৰি যাব ৰাইট লেফ্ট দুইটা সমানে কৰি যাব। কেতিয়াবা কি হয় মানে বহুতে দেখিছোঁ আগত এটা কৰি লয় পাছত এটা কৰে, তেনেকুৱা কৰিলে কি হয় দুইটা আই মেকআপ দেখিবলৈ অকণ ডিফাৰেণ্ট হৈ যায়, এইটোৰ লগত সেইটো কালাৰটো অকণ নিমিলে। গতিকে আপোনালোকে কৰি কি কৰিব, দুইটা চকুত সমানে কৰি যাব, এফালে যদি কিবা এটা লগায় তেন্তে ইফালেও লগাব, তেতিয়া দুইটা চকু একদম পাৰফেক্ট হ'ব আৰু দেখিবলৈ একেই হ'ব। মই প্ৰথমতে লাইট কালাৰ দি বেছ দি ল'লোঁ, তাৰপাছত দেখিছোঁ এতিয়া মই সৰু ব্ৰাছ এডাল লৈ কিনে অলপ ডাৰ্ক দিছোঁ, প্ৰথমৰটো অকণ কম আছিলে এতিয়া অকণ বঢ়াই দিবলৈ চেষ্টা কৰিছোঁ। গতিকে আপোনালোকেও এনেকৈ যদি বেছটো দিব পাৰে তেন্তে মই ভাবোঁ খুবেই ভাল হ'ব আই মেকআপটো দেখিবলৈ। আৰু দেখিব পাৰিছে মই ইটো চকুত কৰি আছোঁ লগতে এইটো চকুটো কৰি আছোঁ, গতিকে আপোনালোকেও পৰাপক্ষত এনেকৈ চেষ্টা কৰিব, তেতিয়াহে ভুল নহ'ব।
मोर हृदय राम धेनु बेस कलर तो दिया पिसर आपनल के आई मेकअप स्टार्ट करबो परे तथापि म आको कंसीलर दिखेने आई तो फ्लप करबो चेष्टा करिसु कारण म आई मेकअप तो अकन यूनिक के दिबो खुजिसु गतिके आपनल के साय जाबो म केने के करू आपनल के जदि कंसीलर लगुआ ताकय बार असुविधा पाए बा समयर अभाव होय तेंते डायरेक्ट आई मेकअप स्टार्ट करबो परे सॉरी आई मेकअप तो अमर ऑलरेडी स्टार्ट होय गल माने बेस तो दियार पिसर मेन जिकिटा कलर थके हेकिटा आपनल के अप्लाई करबो परे किंतु म अकन बेलेक करिम बुली भाबिकेने आको कन्सिलर फिलप करिसु देखिसे म किमान मिहिको लाहे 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 फिलप करिसु आरो भिडियो तो एकदम स्लो के दिबोले चेष्टा करिसु कारण म जानु स्पीड जदि म भिडियो तो लय जाऊ कय आपनलकर कि हबो बुझिपुआ असुविधा हबो बा बाय कोनखिनि परा दिले मेजरमेन्ट तो नापाबो न गतिके म एकदम स्लो के धुनिया के दिसु आपनलके सम्पूर्ण भिडियो तो साबो मय भाबु ए भिडियो तो सवार पासत द्वितीय तो सके मेकअप हे कि बोले भिडियो साबो ना लागे आरो आपनलके ऑलरेडी परफेक्ट होय जाबो माने देखिले मैं कन्सिलर गोटे चकुटे लगे ललो लगे लेने ब्लेंडार एट लो ब्लेंडार लो मैं लेने भल्क ब्लेंड कर ललो और ब्लेंड कर मैं दु मिनट मान रखी दिल जाते कन्सिलर तो आम ड्राई हो जाए कारण कन्सिलर तो आम लिकुईड थके न अलग पानी पानी भाव तो थके आई मेकअप तो करसुविधा है और सरकार मैं प्रथम दु मिनट मान रखी दी जाते शुकाय जाए तार पास इतना मैं आई मेकअप स्टार्ट करश एडाल प्रथम चकुर चुक तो इनके कलर दी लबले चेस्टा कर आई मेकअप तो जीत तीन कलर दीम तो मैं तीन पार्ट कर लो मैं भाई इमान यू कलर दीम एनेक कलर भाई लैसो गति के मैं प्रथम कलर तो एप्लाई कर लाख करे भलको चाह आशा करूँ बहुत धुनिया के बुझी पा আপোনালোকে ভিডিওটো চাইতো উমান পাইছে মই আই মেকআপৰ কালারখিনি কিমান বার ব্রাশডালত লগাইছো কিমান বার ঘহি কেনে ইউজ কৰিছো গতিকে মই আগতো কৈছো এতিয়াও কৈছো আপোনালোকে কি কৰিব এবাৰতে বেছিকে কালার আনি পেলাই বুলে হুনকালে হক বুলি এবাৰতে বেছিকে কালার আনি কেনে লগাই নি দিব ইয়াত মানে তেতিয়া কি হ'ব তোমাৰ আপোনালোকৰ কালারখিনি গুড়া গুড়া হৈ পৰিব বা আই মেকআপটো স্মুথ নহ'ব দেখি বুলে একদম অখৰা মখৰা লাগিব গতিকে বহুত বেয়া লাগিব গতিকে যিমান পাৰে চেষ্টা কৰিব ব্রাশ डालत मैं कैसे एबार कलर तो लब लगे अपने दस बार चकुत घहब तरपत आको नेक्स्ट एबार लब तक घहबले चेस्ा कर मैं इतना सेकेंड तो कलर एप्लाई करूँ देखिसे अपना मैं अलग अलगक आनी आसो और ला ला एप्लाई करपक्ष चेस्ा कर
কৈছিল যে তিনিটা কালার দিম বলি, তো মই এটা হেখৰ কালারটো এপ্লাই কৰিছো। দেখিছে মানে চকুৰ চুকটো আমাৰ কি হয় সৰু থাকে, হয়নে? গতিকে মই ডাঙৰ ব্ৰাছডাল ইউজ নকৰাকৈ সৰুডালি একদম লাহে লাহে দিবলৈ চেষ্টা কৰিছোঁ, আৰু আপোনালোকেও তেনেকৈ কৰিব। তেতিয়া আপোনালোকৰ কামটো একদম স্মুথ হ'ব, বহুত ধুনীয়া হ'ব, মানে লেটি পেটি টাইপৰ নহ'ব। আৰু কেতিয়াবা এনেকুৱা হয় ন, এটা কালাৰ ইয়াত বহাইছোঁ বেলেগত গৈ লাগি যায়। সেইটো কিয়ৰ কাৰণে হয়? আমাৰ মানে হাতখন খহটা বুলিয়ে ক'ব লাগিব, বা বস্তুবিলাক বেয়া বুলি ক'ব লাগিব। কাৰণ আপুনি যদি ডাঙৰ ব্ৰাছ এডাল লয়, সেইটোতো বেয়া লাগিবই, দেখিবলৈ বেয়া লাগিবই। বা হাতখনো যদি ভালকৈ প্ৰেক্টিছ কৰা নহয়, তেতিয়া ক'ৰবাত লগাব লাগে, ক'ৰবাত লাগি যাব, হয়নে? গতিকে প্ৰেক্টিছটোও জৰুৰী, আৰু বস্তুবিলাকো আমাৰ পাৰফেক্ট হোৱাটো খুবেই জৰুৰী। গতিকে একদম লাহে লাহেকৈ, এটা এটাকৈ, একদম মিহিকৈ কামবিলাক কৰিবলৈ চেষ্টা কৰিব। দেখিব পাৰিছে মই এইখিনি অলপ ডাৰ্ক কৰিবলৈ লাইট ব্লেক অকণ ইউজ কৰিছোঁ। আৰু ইয়াৰ পাছত মই এতিয়া ব্লেণ্ডাৰটো লৈ, যিহেতু আমাৰ চকুৰ তলটো অকণ ভিজা ভিজা হৈ থাকে, হয়নে, মই যে কনচিলাৰটো লগাই থৈছিলোঁ সেইটো কাৰণে মানে অলপ আঁচ আঁচ পৰি গ'ল। তাৰ বাবে মই কি কৰিলোঁ, ব্লেণ্ডাৰটো লৈ কিনে অকণ ব্লেণ্ড কৰি ল'লোঁ। তাৰপিছত যিটো আমি বেছ কালাৰ দিছিলোঁ, মই প্ৰথমতে কৈছোঁ ন, লাইট কালাৰটো যে দিছিলোঁ, সেইটো মই চকুৰ তলতো অলপ লগাই লৈছোঁ। তাৰপিছত যিটো অলপ গ্ৰীণ টাইপৰ আছে, সেইটো কালাৰো মই চকুৰ তলত লগাই ল'ম। লগাই লৈ পেলাই তাৰপিছত মই কাজল এপ্লাই কৰিম। আৰু আপোনালোককতো আগলৈ দেখাই আছোঁ, ভিডিঅ'টো স্কিপ নকৰাকৈ চাই যাব, প্ৰতিটো ষ্টেপেই ভালকৈ চাব পাৰিব আৰু বুজি পাব। আশা কৰোঁ তেনেকৈ মেকআপ এটাও কৰিব পাৰিব। ফাগুনৰ মধুৰ বাঁহী বাজিছিল তাহানি, ইয়াতে ফাগুন আহিছে পনাক বননি খুৱাই। মন মোৰ যায় চমকি থমকি ৰুম ঝুম নুফুৰে মাতে, কি সাজে সাজে কুহি পাতে, মন মোৰ বৰিয়া কৰে কুহু কুহু কুলিৰ মাতে। এইখিনিতে প্ৰায় আমাৰ মেকআপটো কমপ্লিটেই হৈছে। মই আইলেশ্বেছো লগালোঁ, তাৰপিছত লাইনাৰ কাজল সকলোবোৰতো লগালোঁ। এতিয়া মই বগা লাইন এটা দিম, যাতে আই মেকআপটো আমাৰ দেখিবলৈ আৰু ধুনীয়া হৈ পৰে। তাৰ বাবে লাইনটো দিয়া হৈ আছে। এই লাইনটো দিওঁতে আপোনালোকে সাৱধান হ'ব, কাৰণ এডাল লাইনৰ কাৰণে ইমান এঘণ্টা ধৰি কৰি থকা আপোনালোকৰ কষ্টখিনি বিফলেও যাব পাৰে। কাৰণ এইডাল যদি ক্লিন নহয়, দেখিবলৈ বেয়া লাগিব, আৰু গোটেই আই মেকআপটো ফটোত বহুত বেয়া আহিব, মানে ভাবিব নোৱাৰে আৰু। গতিকে একদম লাহে লাহে, প্ৰথমতেতো পাৰিলে প্ৰেক্টিছ কৰি ল'ব, তাৰপাছত এনেকৈ কৰিব। কাৰণ ইমান কষ্ট কৰি আই মেকআপ এটা কৰাৰ পাছত যদি বেয়া হৈ যায়, গম পাইছেই কিমান বেয়া লাগিব। আৰু এতিয়া মই হাতত দুটা ফাউণ্ডেশ্যন লৈ লৈছোঁ। মই প্লেটত এইকাৰণেই লোৱা নাই, কাৰণ কালাৰকেইটা আপোনালোকে ভালকৈ ধৰিব নোৱাৰিব। দেখিছে মই দুটা কালাৰ ল'লোঁ, এটা ডাৰ্ক শ্বেড লৈছোঁ, এটা হোৱাইট শ্বেড লৈছোঁ। লৈ কিনে মই দুইটা মিক্স কৰিছোঁ ব্ৰাছ দি। মিক্স কৰি কিনে মই ব্ৰাছ এডালৰ সহায়তে মুখত এপ্লাই কৰিছোঁ। প্ৰথমতে আপোনালোকে কি কৰিব, এনেকৈ পাৰিলে ডট ডটকৈ গোটেই মুখখনত ফাউণ্ডেশ্যনটো লগাই ল'ব। তাৰপাছত আপোনালোকে ব্ৰাছ দি কিনে এইটো ধুনীয়াকৈ গোটেই মুখখনত মিলাব। আৰু মিলোৱাৰ পিছত মেইন কামটো হৈ গ'ল, আপোনালোকে ব্লেণ্ডিং কৰিব। ব্লেণ্ডিংটো এনেকুৱা ভালকৈ কৰিব মানে, যাতে মেকআপ ফটাৰ 1% চান্সেই নাথাকে। প্ৰায়ভাগ আমাৰ কি হয়, মইতো বহুত কমেণ্ট পাওঁ, বহুত মানে এইটো হৈ যায় যে, বা কি হয়, মেকআপটো অলপ টাইম থাকে, এঘণ্টা দুঘণ্টাৰ পাছত আমাৰ টুকুৰা টুকুৰ হৈ যায়, বা চিন পৰি যায়, বা হাঁহিলে চিন পৰি যায়। এইটো আমাৰ কিহৰ কাৰণে হয় জানেনে?
পারফেক্ট ব্লেন্ডিংৰ অভাৱত হয়। গতিকে আপোনালোকে কি কৰিব, ভাল ব্লেন্ডাৰ এটা ল'ব, 50 টকীয়া 70 টকীয়া এনেকুৱা নহয়, অকণ ভাল ব্লেন্ডাৰ এটা ল'ব। লৈ কিনে আপোনালোকে ডেপ ডেপকৈ এইটো ঘঁহিব নালাগে, অলৰেডিটো আমি ব্ৰাছ দি ঘঁহিয়াই থৈছোঁ হয়নে, গতিকে ব্লেণ্ডাৰ দি আমি ঘঁহিব নালাগে, এইটো জাষ্ট আমি ডেপ ডেপকৈ এইটো বহুৱাব লাগে। গতিকে আপোনালোকে ভাল ব্লেণ্ডাৰ এটা সহায়ত, মই কৈছোঁ নহয় ব্লেণ্ডিংটোত লাগিলে আপোনালোকৰ টাইমেই লাগক, লাগিলে 10 মিনিট লাগক, লাগিলে 15 মিনিট লাগে, আপোনালোকে বেলেগ কিবা এটা স্কিপ কৰিব তথাপিও ব্লেণ্ডিংটো কেতিয়াও স্কিপ নকৰিব আৰু যিমান পাৰে ভালকৈ কৰিবলৈ চেষ্টা কৰিব আৰু হেঁচি হেঁচি ধুনীয়াকৈ কৰিব, তেতিয়াহে আপোনালোকৰ মেকআপটো লং লাষ্টিং হ'ব আৰু মেকআপটো কেতিয়াও নাফাটে। এইখিনিতে আৰু এটা কথা, মেকআপ মানে এইটো নহয় যে অকল মুখখনতে ফাউণ্ডেশ্যন লগাব আৰু বেলেগত নলগাব, আপোনালোকে কি কৰিব, কাণ আৰু ডিঙি সমানে কৰি যাব। কি হয় নহ'লে, ফটো এখন উঠিলেও চাব কিছুমানৰ মুখখন বগা হৈ থাকে, ডিঙিটো ক'লা পৰি থাকে বা কাণখন ক'লা পৰি থাকে, গতিকে এইটো ফুল কেতিয়াও নকৰিব। আপোনালোকে ফাউণ্ডেশ্যন অলপ লৈ কিনে ব্ৰাছডালি কাণতো লগাব আৰু ডিঙিটো সমানে লগাই দিব, তেতিয়া দেখিবলৈ শুৱনি হ'ব। এতিয়া মই কণ্ট্ৰল কৰিবলৈ ওলাইছোঁ, যিসকলৰ নাকটো অলৰেডি বহুত জোঙা থাকে বা অলপ ক্ষীণ মানুহ থাকে তেওঁলোকে কণ্ট্ৰলটো স্কিপ কৰিব পাৰে, তথাপিও মোৰ মডেলগৰাকীৰ নাকটো যিহেতু অকণমান গম পাইছে, তো মই অলপ জোঙা কৰি দিলে ভাল দেখিব বুলি ভাবি কেনে কণ্ট্ৰল কৰিব লৈছোঁ। আপোনালোকেও এইটো ধুনীয়াকৈ ব্ৰাছৰ সহায়ত ব্ৰাউন কালাৰ কণ্ট্ৰল পেলেট থাকেই ন, তাৰ পৰা কালাৰ লৈ কেনে ধুনীয়াকৈ এপ্লাই কৰিব আৰু এনেকৈ গালতো এপ্লাই কৰিব। গালখন যদি গোল থাকে তেতিয়া অলপ শ্বেপটো দি দিলে দেখিবলৈ বহুত ধুনীয়া লাগে, আপোনালোকেও এনেকৈ ব্ৰাছৰ সহায়ত এপ্লাই কৰিব পাৰে। মনি জরা বই বই যাই, মরম তোমার দেখি মনে পার ভাঙি যাই, ওসালে সকুরই বই। আমার কন্ট্রোলিং কমপ্লিট হওয়ার পাছত আমি ব্লাশ হাইলাইটার লগাম, ব্লাশটো গম পায় পিঙ্ক কালারটো আমার গালর কোট থেকে তাতে লগালেই হল, মডেলক অলপ হাঁহিব দিব, দি কেনে গালর এখিন লগাই দিলে হল, বাকি হাইলাইটারটো আমার হাইলাইটিং পয়েন্ট কেটাত লগালেই হল, আমার মেকআপটোতো প্রায় কমপ্লিটই হল। এটা লিপস্টিক লগাবলৈ বাকি আছে, লিপস্টিকটো আপনাদের কি করব, ব্রাশর সহায়ত মিহি ব্রাশ লিপস্টিক ব্রাশ তো পয়ে যায়, তো সেইডালৰ সহায়ত প্রথমতে সাইডটো মিলাই লব, তারপর ফিল আপ করব, মেকআপটো কেনেকুৱা লাগিলে সেইটো কমেণ্টত জনাবলৈ নাপাহৰিব। মইতো আশা কৰিছোঁ ইমান ধুনীয়াকৈ ইমান লাহে লাহে বুজাই দিয়াৰ পাছত আপোনালোকে সম্পূৰ্ণ বুজি পালে, তাৰ পাছতো যদি কিবা অসুবিধা পায় বা ক'ৰবাত কিবা বুজি পোৱাত অসুবিধা হৈছে বা বেলেগ কিবা টপিকৰ ওপৰত আপোনালোকৰ ভিডিঅ' বনাই দিব লাগে, তো সেইটো কমেণ্টত জনাব, মই কমেণ্ট ডেইলি চেক কৰোঁ আৰু আপোনালোকৰ নেক্সট যিটোৱে অসুবিধা থাকে সেইটোৰ ওপৰত মই ভিডিঅ' বনাই দিবলৈ 100% ট্ৰাই কৰিম, গতিকে আপোনালোকে জনাব। প্রতিজনী ছোৱালী আমাৰ কি হয়, অকণ নিজকে ধুনীয়া দেখাটো বিচাৰে হয়নে, আৰু তাৰ বাবে আমাৰ মেকআপ এটাৰ প্ৰয়োজন, কিন্তু কি হয় আমি সকলোৱে সেইকণ সুবিধা নোপোৱাৰ বাবে মেকআপটো শিকিব নোৱাৰোঁ বা ক'ৰবাত ক'ৰবাত সৰু সৰু ভুল ভ্ৰান্তি ৰৈ যায়, সেইকাৰণে মই ভাবোঁ আপোনালোকে যদি ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ে নজনাসকলেও শিকিবলৈ অকণ সুবিধা পাব, আৰু অন্য হ'লেও ভগৱানে হ'লেওতো আপোনালোকক আশীৰ্বাদ দিব, কোনোবাইতো ক'ব যে এইবাৰজনীৰ বাবে মই শিকিব পাৰিলোঁ, গতিকে পাৰিলে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। লাজুক চাৱনি দেহা লাৱনি চকু জুৰুৱা মূৰৰ ৰুৰণি মন মোৰ কাহিনীয়ে ও লাজুক চাৱনি দেহা লাৱনি চকু জুৰুৱা মূৰৰ ৰুৰণি মন মোৰ কাহিনীয়ে কেনেকৈ সাজিমে সপোন।